আত্মনির্ভর ভারতৰ নামত দেশৰ সম্পদ বিক্ৰী। কৰোনা আতংকৰ সুযোগ গ্ৰহণ বিজেপি চৰকাৰৰ। দেশৰ ইটোৰ পাছত সিটো সম্পদ তুলি দিছে পুঁজিপতি গোষ্ঠীৰ হাতত। বিক্ৰীৰ নিলাম হ'ব দেশৰ 500খন কয়লা ক্ষেত্ৰ। যিটো সময়ত সমগ্ৰ দেশ আক্ৰান্ত হৈছে কৰোনা ভাইৰাছত, লকডাউনৰ বাবে ঘৰতে বন্দী হৈ পৰিছে জনতা, তেনে সময়তে মহামাৰী আৰু লকডাউনৰ পূৰ্ণ সুযোগ গ্ৰহণ কৰিছে বিজেপি চৰকাৰে। মহামাৰীৰ সুযোগ গ্ৰহণ কৰি দেশৰ সম্পদ বিক্ৰীৰ সিদ্ধান্ত মোদী চৰকাৰৰ। ৰাজহুৱা খণ্ডৰ তৈল ক্ষেত্ৰকে ধৰি কয়লা ক্ষেত্ৰ নিলামৰ দৰে হঠকাৰী সিদ্ধান্ত গ্ৰহণ কৰিছে মোদী চৰকাৰে। 18 জুনত বিক্ৰীৰ বাবে নিলাম হ'ব দেশৰ 500খন কয়লা ক্ষেত্ৰ। আত্মনিৰ্ভৰ ভাৰতৰ নামত দেশৰ কয়লা ক্ষেত্ৰ পুঁজিপতিক গতাব মোদী চৰকাৰে। 500খন কয়লা ক্ষেত্ৰ ব্যক্তিগতকৰণ কৰাৰ বাবে ইতিমধ্যে মোদী চৰকাৰে নিলাম প্ৰক্ৰিয়া আৰম্ভ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। 18 জুনৰ পৰা বাণিজ্যিক কয়লা খননৰ বাবে আৰম্ভ হ'ব নিলাম প্ৰক্ৰিয়া। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰম্ভ কৰিব এই নিলাম প্ৰক্ৰিয়া। নতুন দিল্লীত 18 জুনত হ'ব ভাৰ্চুৱেল নিলাম প্ৰক্ৰিয়া। ইতিমধ্যে সমগ্ৰ দেশত এই বিষয়ক লৈ আৰম্ভ হৈছে প্ৰতিবাদ আৰু প্ৰতিক্ৰিয়াৰ। কিন্তু এই সকলো প্ৰতিবাদ আৰু প্ৰতিক্ৰিয়াক আওকাণ কৰি জনতাৰ চৰকাৰ বুলি টেটু ফালি চিঞৰি থকা বিজেপি চৰকাৰে সিদ্ধান্ত লৈছে বাণিজ্যিক কয়লা নিলামত। আনহাতে দেশৰ কয়লা খণ্ডক ব্যক্তিগত খণ্ডক গতাই দিব বিচৰাটো এক গৌৰৱৰ কথা বুলি গণ্য কৰিছে বিজেপি চৰকাৰে। প্ৰস্তাৱিত নিলামৰ নিয়ম আৰু চৰ্তসমূহ অধিক উদাৰ কৰিব বিজেপি চৰকাৰে, যাতে অধিক আৰু নতুন কোম্পানীসমূহে অংশগ্ৰহণ কৰিব পাৰে নিলাম প্ৰক্ৰিয়াত। নিলামৰ বাবে কম হ'ব প্ৰয়োজন হোৱা অগ্ৰিম ধনৰ পৰিমাণ। একমাত্ৰ ব্যক্তিগত খণ্ডৰ হাতত কয়লা ক্ষেত্ৰ গতোৱাৰ স্বাৰ্থতে কোল ইণ্ডিয়াই বন্ধ ঘোষণা কৰিছে মাৰ্ঘেৰিটাৰ কয়লা ক্ষেত্ৰ কাম। ইতিমধ্যে এই সিদ্ধান্তৰ প্ৰতিবাদত মাৰ্ঘেৰিটাৰ ৰাজপথলৈ ওলাই আহিছে হাজাৰ হাজাৰ জনতা। সমগ্ৰ দেশতে কৰোনাই সৃষ্টি কৰা আতংকৰ সুযোগ গ্ৰহণ কৰি এতিয়া বিজেপি চৰকাৰে সিদ্ধান্ত লৈছে দেশৰ সম্পদ বিক্ৰী কৰাৰ। অতি কম মূল্যৰ বিনিময়ত কেৱল পুঁজিপতিৰ স্বাৰ্থত ৰাজহুৱা খণ্ডৰ সম্পদ তুলি দিছে কৰ্পৰেট গোষ্ঠীৰ হাতত। আৰু এই মোদী চৰকাৰৰ এই সিদ্ধান্ত এতিয়া দেশৰ অৰ্থনীতিক ঠেলি দিছে সংকটৰ গৰাহলৈ। নিউজ ডেস্ক ৰিপৰ্ট ফৰাজন।